পোনপ্ৰথমে সমূহ দৰ্শকলৈ নমস্কাৰ জনাইছোঁ। সমগ্ৰ বিশ্বতে ভয়াৱহ ৰূপ ধাৰণ কৰা চীন দেশৰ পৰা উৎপত্তি হোৱা যি মহামাৰী কৰোণা COVID-19 ভাইৰাছ, ইয়াৰ সৈতে যুঁজিবলৈ আমাৰ ভাৰত চৰকাৰে যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে, 21 দিনৰ লকডাউন সম্পূৰ্ণৰূপে বন্ধ, খুব এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত বুলি মই ভাবিছোঁ। কাৰণ আমি যিহেতু টিভিত চাই আছোঁ বা নেটত পঢ়িবলৈ পাইছোঁ যে সংক্ৰমণৰ জৰিয়তে বেমাৰবিধ ইজনৰ পৰা সিজনলৈ বিয়পিব পাৰে, বিয়পে, আৰু আচলতে এই বন্ধৰ প্ৰচেষ্টাটো আমি এইকাৰণেই সঁহাৰি জনাব লাগে আচলতে, যদিহে আপুনি নিজে সুস্থ থাকিব বিচাৰে, আনৰ পৰা যাতে বেমাৰটো আপোনাৰ গালৈ নাহে বা আপোনাৰ গাৰ পৰা আন 10জনৰ গালৈ যাতে নাযায়, সেইকাৰণে আচলতে আমি সুৰক্ষিত হৈ থকাটো আমাৰ বাবে খুব প্ৰয়োজন। আমি ঘৰৰ ভিতৰতে এইকেইদিন যদি আমি সোমাই থাকোঁ, আবদ্ধ হৈ থাকোঁ, তেন্তে আমাৰ কাৰণে ভাল। আচলতে কিছুমানে দেখিছোঁ, কিছুমান মানুহে হয়তো অসুবিধা পাইছে, অভ্যাস নাই তেনেকৈ ঘৰৰ ভিতৰত সোমাই থকা, আমাৰো নাই বাৰু, তথাপিতো নিজৰ জীৱনটোৰ প্ৰতি অকণমান দয়া মমতা উপজিছে এইকেইদিনত, যিহেতু দেখিছোঁ মহামাৰীবিধ কিমান ভয়ংকৰ হ'ব পাৰে। মোৰো নহওক আৰু যাতে মোৰ লগতে মোৰ পৰিয়ালতো নহওক বা মোৰ ফ্ৰেণ্ড চাৰ্কেলত নহওক, মই ওলাই গ'লে হয়তো মোৰ গাত যদি আছে আন 10জনলৈ যাব পাৰে বা আন কাৰোবাৰ পৰা মোৰ গালৈ আহিব পাৰে, দেন মোৰ পৰা আৰু 10জনলৈ যাব পাৰে। সেই চাইকেলটো আচলতে চেইন চাইকেলটো বন্ধ কৰিবৰ কাৰণে এই প্ৰচেষ্টাটো হাতত লোৱা হৈছে। সকলোৱে যাতে কথাটো গুৰুত্বপূৰ্ণ সহকাৰে লয়, বুজি পায়, বাকী মই বিশেষ নকওঁ। যিটো ভয়াৱহতা ৰাইজে দেখিছে, ইটালীত দেখিছে, চাইনাত দেখিছে, স্পেইনত দেখিছে, টিভিত দেখাই আছে বা গুগলত চাৰ্চ কৰিলে সকলোৱে গম পাব, যিটো ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোণাই আমাৰ ভাৰততো মই ৰিচেণ্ট গম পোৱালৈকে 11জনৰ মৃত্যু হৈছে। গতিকে মই ভাবোঁ এইটো ৰোধ কৰাৰ একমাত্ৰ প্ৰচেষ্টা এইটোৱেই যে আমি এই চেইন চাইকেলটো আমি বন্ধ কৰিব লাগিব, মাজতে ক'ৰবাত ব্ৰেক কৰিব লাগিব চেইনটো। যদি কোনোবা বাহিৰৰ পৰা আপোনালোকৰ গাঁৱলৈ বা অঞ্চললৈ বা আহিছে, তেওঁলোকক খুব সোনকালে স্বাস্থ্য পৰীক্ষা কৰাবলৈ কওক আৰু নিজেও সেইটো কৰিব লাগে। আচলতে মই যদি আজি বাহিৰৰ পৰা আহোঁ, মই নিজেই সেইটো স্বাস্থ্য পৰীক্ষা কৰাটো মোৰ দায়িত্ব। আচলতে সমাজখনৰ প্ৰতি সচেতন নাগৰিক হিচাপে সেইটো সকলোৱে নিজৰ নিজৰ দায়িত্ব পালন কৰক, আৰু খুব প্ৰয়োজন নহ'লে ঘৰৰ পৰা ওলাই নাযাব। সকলোলৈ এইটো আহ্বান জনাইছোঁ, খোৱা বস্তু খুব বেছিকৈ মজুত নাৰাখিব ঘৰত, কাৰণ সকলোকে প্ৰয়োজন হ'ব এইকেইদিন যিহেতু বন্ধ। যিমানখিনি আপোনাৰ প্ৰয়োজন সিমানখিনিহে আপুনি ৰাখক। কথা এষাৰ আছে, জিঅ' অৰ দুচৰ কবি জি নেদো, গতিকে নিজেও বাচি থাকক, আনকো ভালকৈ এইখিনি কঠিন সময়খিনিত ছাৰ্ভাইভ কৰিবৰ কাৰণে সহায় কৰক। আৰু যিহেতু যদি খুব খাটি খোৱা যিসকল মানুহ আছে দৈনিক হাজিৰা কৰা, তেওঁলোকক সহায় কৰক। সকলোৱে ৰাস্তাত যিসকল আমি অঘৰী বুলি কওঁ, অঘৰী মানুহ যিসকল আছে, ফুটপাথত বাস কৰা মানুহ বহুত আছে আমাৰ ইয়াত, সকলোকে সহায় কৰক, তেওঁলোকক খোৱা বস্তু যোগান ধৰক যদি পাৰে, যিসকলে পাৰে। সেয়াই, ভালে থাকক, সকলো কুশলে থাকক, 21 দিন ঘৰতে সোমাই থাকক, ঘৰৰ পৰিয়ালৰ লগত সময় কটোৱাৰ এটা খুব ধুনীয়া আচলতে এইটো সুযোগ চৰকাৰে দিছে, বেমাৰে আনি দিছেহি, গতিকে সেয়াই উপভোগ কৰক, সুস্থ থাকক। সেয়াই, ধন্যবাদ।